আজি আমি নিৰ্ণয় কৰিম পূৰ্ণবৰ্গ নোহোৱা সংখ্যাৰ বৰ্গমূল। সো অতি সোনকালে উলিয়াব পাৰে। সো ফৰ এক্সাম্পল আমি পোনপ্ৰথমতে এটা সংখ্যা ধৰি লওঁ 90। ইয়াৰ বৰ্গমূল উলিয়াব লাগে। 19 টো কাৰ ওচৰত আছে, যিটো পূৰ্ণবৰ্গ সংখ্যা হয়। 19 টো ডাঙৰ হয় 16তকৈ। সো 16ৰ আমি বৰ্গমূল জানো 4। ইয়াৰ ক্ষেত্ৰত আমি লিখিব লাগিব 4। এতিয়া এই 19 to 16তকৈ কিমান ডাঙৰ সেইখিনি আমি ইয়াত যোগ কৰিব লাগিব। ডাঙৰ হ'লে যোগ, সৰু হ'লে বিয়োগ। তাৰপিছত ইয়াক হৰণ কৰিব লাগিব 2ৰে আৰু ইয়াৰ আগত যিটো সংখ্যা থাকিব সেইটো এয়া পূৰণ। সো এইখিনি আমি উলিয়াও যদি 4 + 3/8 এপ্ৰক্সিমেটলি এইটো হ'ব 4. সো 19ৰ বৰ্গমূল হ'ব 4.3। একেধৰণে 27ৰ যদি বৰ্গমূল উলিয়াব লাগে, 27 টো 25ৰ ওচৰত আছে। 25ৰ আমি বৰ্গমূল জানো 5। সো ইয়াত আমি লিখিম 5 + 27। 25তকৈ কিমান ডাঙৰ 2। তাক 2ৰে পূৰণ আৰু এই সংখ্যাটোৰে 2ৰে হৰণ কৰি এইটোৰে পূৰণ। এইটো হ'ব 5 + 2/10। এইটো হ'ব 5.2। সো 27ৰ বৰ্গমূল হ'ব 5.2। আৰু এটা এক্সাম্পল আমি চাব পাৰোঁ 47। সো এইটো আমি 47 টো 49ৰ ওচৰত আছে। 49ৰ বৰ্গমূল হয় 7। আমি লিখিব পাৰিম 7। ইয়াত হ'ব মাইনাছ, কাৰণ 47 টো 49তকৈ সৰু। কিমান সৰু 2। তাক 2ৰে পূৰণ 7ৰে হৰণ। সেইটো হ'ব এপ্ৰক্সিমেটলি 7 - 2/14। সো এইটো এপ্ৰক্সিমেটলি হ'ব 6.8। অৰ্থাৎ 47ৰ বৰ্গমূল হ'ব 6.8। সো এনেধৰণে আমি কৰিব পাৰোঁ পূৰ্ণবৰ্গ নোহোৱা সংখ্যাৰ বৰ্গমূল অতি সোনকালে।